হেল্ল' হয় তাকে লাইভ হৈ আছেনে বাৰু হয় কিবা এটা দিলে ভাল পাম হাই হয় মই আকৌ এবাৰ কৈছোঁ অসমৰ নৱপ্ৰজন্মৰ গায়ক গায়িকা পেজলৈ মোক ইনভাইট কৰাৰ বাবে মই স্পেচিয়েলি থেংকছ জনাইছোঁ মৃদুল বৰাক ইমান এখন ধুনীয়া পেজলৈ মোক ইনভাইট কৰাৰ বাবে ধন্যবাদ জনাইছোঁ আৰু পেজখনৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ অস্ত্ৰ আকাশ কেতিয়া আহিব আহিব এইটো মান্থতে ৰিলিজ দিম মই অস্ত্ৰ আকাশৰে গীতটো হয় ইয়াতে মই এটি কথা কওঁ হয় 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 হেল্ল' হৈ আছে ন লাইভ হয় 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 এতিয়া মই গীতৰ কথালৈ আহোঁ মই যিটো ফাৰ্ষ্ট ছং মই ডাবিং কৰিছিলোঁ যিটো কম্প'জ কৰিছিলোঁ সেইটো গীত মই নিজেই সুৰ কৰা কিন্তু মোৰ বেণ্ডৰ ওন কম্প'জিং ছং হয় কিন্তু সুৰটো মই নিজে কৰিছোঁ গোটেই মিউজিকখিনি কম্প'জ কৰিছে অভাৰঅল মোৰ বেণ্ডটোৱে আৰু লিৰিক্স খুব ধুনীয়া লিৰিক্স মোৰ বায়ে লিখিছে খুব মিঠা লিৰিক্স তাৰে অকণমান মই শুনাই দিওঁ হেল্ল' উপেন নাৰ্জাৰী হেল্ল' কি খবৰ তোমাৰ ঠিক আছে মই মোৰ যিটো বেণ্ডৰ ওন কম্প'জিং ছং আছে সেইটো মই গাবলৈ আছোঁ মিঠা মিঠা লগা সুৰ হুমিয়ানা ইতি সঁচা সঁচা লগা সপোন হুমিয়ানা ইতি মিঠা মিঠা লগা সুৰ হুমিয়ানা ইতি সঁচা সঁচা লগা সপোন হুমিয়ানা মোৰ মনৰে নবুলা এটি ছবি হয় ধুনীয়া ইয়াৰে কোনতে এটি স্মৃতি যুগমীয়া এটি মিঠা মিঠা লগা সুৰ হুমিয়ানা এটি সঁচা সঁচা লগা সপোন হুমিয়ানা থেংক ইউ হয় উপেন নাৰ্জাৰী গুড ইভিনিং হয় গুড ইভিনিং উপেন ভালে আছা ন ঠিকে আছে হয় মই এইখিনিতে এটা কথা কওঁ এইটো মাহৰ আগষ্টতে মানে মোৰ এটি গীত মই ৰিলিজ দিম অস্ত্ৰ আকাশৰে বুলি খুব ধুনীয়া গীত আৰু সুৰ মই নিজে কৰিছোঁ গীতটিত গীতটো শুনি চাগে আপোনালোকে নিশ্চয় ভাল পাব গীতটো বহুত ধুনীয়া গীত হৈছে আৰু কাম ইতিমধ্যে চলি আছে ডাবিং বাকী আছে আৰু মিক্সিং কৰিব বাকী আছে গতিকে আপোনালোকে শুনিব বুলি আশা ৰাখিলোঁ থেংক ইউ ব্ৰ' থেংক ইউ পেন থেংক ইউ অঁ ঠিক আছে আৰু তাৰপিছতে মই এটি মিঠা মিঠা গীতটিৰ পিছতে মই আৰু এটি গীত সুৰ কৰিছিলোঁ একচুৱেলি মই আৰু মোৰ দুলীয়াজানৰ এজন ফ্ৰেণ্ড প্ৰশান্ত ভাইটি মানে মোৰ প্ৰশান্ত শইকীয়াৰ লগত এটি মই গীত কৰিছিলোঁ ফাগুন ফাগুন বুলি গীতটি আপোনালোকে শুনিছেনে বাৰু হয়
হয় হয় ধন্যবাদ প্ৰাণ কৃষ্ণ খুব ধুনীয়া ধন্যবাদ হয় সেই গীতটো মই অকণমান শুনাই দিওঁ ফাগুন ফাগুন বলিয়া ফাগুন তোমাৰ দুচকুতে জোনাক জোনাক এসাগৰী জোনাক তোমাৰ হাঁহিতে ৰং সময় ৰৈ যা হিয়াৰে বেথা কৈ যা সপোনৰে চাকিতিলৈ হেঁপাহেৰে আছো মই ৰৈ হেঁপাহেৰে আছো মই ৰৈ ফাগুন ফাগুন উৰিয়া ফাগুন তোমাৰ দুচকুতে জোনাক জোনাক এসাগৰ জোনাক তোমাৰ হাঁহিতে ৰং ধন্যবাদ হয় মৃদুল ৱেলকাম মুন্মি থ্যাংক ইউ হয় হয় এটি মই কভাৰ সং কৰিছিলোঁ কভাৰ সংটো হৈছে লে দুবা অকণমান বেলেগকৈ কৰিছিলোঁ মানে সেইটো মই আপোনাক গান গাই শুনাইছোঁ অলপমান ऐसा क्यों होता है तेरे जाने के बाद लगता है हाथों में रह के तेरे हाथ तू शामिल है मेरे हंसने में रोने में है क्या कोई कमी मेरे पागल होने में मैनू इश्क तेरा ले डूबा हाँ इश्क तेरा ले डूबा मैनू इश्क तेरा ले डूबा हाँ इश्क तेरा ले डूबा थैंक यू চেং মিঠা দেউৰী হাই মুন্মি চিছ মজা লাগিছে বহুত বহুত ধন্যবাদ হয় বহুত বহুত ধন্যবাদ হয় আপোনালোকে আজি মোৰ লগত পোনপটীয়াভাৱে কথা পাতিব পাৰে আৰু আপোনালোকৰ যদি কিবা গান আছে মোক ৰিকুৱেষ্ট কৰিব পাৰে হয় এভৰি ফ্ৰেণ্ডছবিলাকে মোক ৰেগুলাৰ কিছুমান ফ্ৰেণ্ডে মোক কৈ থাকে যে আপুনি কিয় লাইভ নাহে সো আজি মই লাইভ আহিছোঁ সো আপোনালোকে মোৰ লগত পোনপটীয়াভাৱে কথা পাতিব পাৰে হয় ধন্যবাদ উপেন নাৰ্জাৰী ছুপাৰ আউটষ্টেণ্ডিং থেংক ইউ ছ' মাছ হয় এইখিনিতে মই আৰু এটা কথা কওঁ যেটো হয় মই বিহুৰ আগতে মানে এটি গীত আমি ফিউজন কৰিছিলোঁ মৰাণ বিহু প্লাছ যিবিলাক বিহু আমাৰ ফোক সং আছে সেইবিলাকক মিলাই এটি মই গীত কৰিছিলোঁ থেৰেজু কলীয়া বুলি হয় মৰাণ ফোকৰ ওপৰত বেছ কৰি আছিলে গীতটো খুব ধুনীয়া হৈছিলে
আৰু তাৰ লগতে জড়িত এটি গীত মই তাৰ লগতে জড়িত এটি কথা মই আপোনালোকৰ আগত অকণমান শ্বেয়াৰ কৰিছোঁ এটি ফানি মুমেণ্ট হয় যেতিয়া আমি গীতটো শ্বুটিং কৰি আছিলোঁ যেতিয়া ফাৰ্ষ্ট লাইনটো আমি যিটো স্থায়ীটো আমি কৰাৰ পিছতেই যেতিয়া আমি আনচাৰটো কৰিব ল'লোঁ তেতিয়া কি হৈছিলে মোৰ যিজন কো আৰ্টিষ্ট আছিলে ছিংগাৰ তেখেতৰ হয় মোবাইলটোত গানটো লগাই থৈছিলোঁ আমি শ্বুটিং কৰি আছিলোঁ তেতিয়া কি হ'ল আমি কপিত কৰিছিলোঁ শ্বুটিং তাতে পানীৰ মাজত তেতিয়া কি হ'ল যেতিয়া আমি শ্বুটিং কৰি আছিলোঁ ছেকেণ্ড পেৰাগ্ৰাফটো যেতিয়া আমি কৰিবলৈ ষ্টাৰ্ট কৰিছোঁ তেতিয়াই মোবাইলটো পানীত উটি গ'লগৈ মানে চাউণ্ড বক্সটোৰ লগত মোবাইলটো আছিলে তাত উটি গ'লগৈ চ' আমি বিচাৰি গৈ বহুত দূৰত গৈ আমি মোবাইলটো পাইছোঁ সেইটো এটা খুব মোৰ এটা স্মৰণীয় ঘটনা হৈ থাকিব আৰু তাৰ মুখখন চাবলগীয়া আছিল মোৰ কো ছিংগাৰজনৰ ৰঙা পৰি গৈছিল তেওঁৰ মোবাইলটো পানীত উটি গৈছিল পিছত সি গৈ পালেগৈ হয় ধন্যবাদ মৃদুল ধন্যবাদ হয় আপোনালোকে মোৰ লগত পোনপটীয়াভাৱে কথা পাতিব পাৰে আৰু কিছুমান গীত ৰিকুৱেষ্ট কৰিব পাৰে হয় ডলিচা মজা বহুত ধন্যবাদ বা okay হয় হয় thank you so much at message আপোনাৰ ভইচটো so cute চেং মিছা দেউৰী ধন্যবাদ বহুত ধন্যবাদ হেল্ল' ধ্ৰুৱ উপাধ্যায় হাই হেল্ল' ভালে আছেনে হয় ঠিক আছে আকৌ মই গানৰ কথালৈ আহোঁ এতিয়া মই মোৰ ফেভৰেট এটি গীত মই আপোনালোকৰ আগত পৰিৱেশন কৰিম নিশ্চয় ভাল পাব আপোনালোকে শুনি হিন্দী সং এটা গাই দিয়াচোন চিছ ওকে হিন্দী সং হিন্দী সং এটা গালোঁ বাৰু ঠিক আছে বাৰু আৰু এটা মই হিন্দী সং মোৰ ফেভৰেট ছিংগাৰ নেহা কক্কৰৰ এটি গীত মই গাই দিছোঁ হ'বনে ঠিক আছে তাৰ আগতে মই কমেণ্টছবোৰ পঢ়ি লৈছোঁ অলপ ৱেইট কৰক বৰচা বৰা হেল্ল' বৰচা বৰা উপেন নাৰ্জী অ'কে মই গাই আছোঁ ঠিক আছে মই এটি নেহা কক্কৰৰ এটি গীত গাইছোঁ নেহা কক্কৰে গোৱা মাহিবী যিটো আমাৰ নিউ ভাৰ্জন সেইটো গাইছোঁ মই वक्त का करम है कि तू बैठा है मेरे रूबरू है इश्क कितना तुझसे लफ्ज़ों में कैसे मैं कहूँ एक नजर तो देख ले बस मेरी और वे किसको सुनाई जाके टूटे दिल का शोर वे माही वे मुहब्बदा सचियां ले मंगदा नसीबा कुछ हो रे ओ माही
सचिया ने मंगदा नसीबा कुछ हो रे किस्मत दे मारे होश की करे किस्मत दे मारे हंस की करिए किस्मत दे मारे होश की करिए किस्मत में किस राज़ों है माही वे माही वे माही वे माही वे माही वे माही वे Open Nursery, wow, so sweet voice. Thank you so much. তুমি ইমান ধুনীয়াকৈ কমেণ্ট কৰি আছা মোক বহুত বহুত ধন্যবাদ জনাইছোঁ ফাগুন ফাগুনটো গাই দিয়া মুন্নি হয় ফাগুন ফাগুনটো গালোঁ আকৌ এবাৰ গাব লাগিব নেকি মৃদুল আকৌ এবাৰ গাব লাগিব নেকি মৃদুল জনালে ভাল পাম হয় Dhruva Paithai, very nice. Thank you so much. Thank you so much. Hi. ঠিক আছে মোৰ আহিবলগীয়া গীতটো যেটো অষ্ট আকাশৰে হিটো মই অকনমান শুনাই দিছো অষ্ট আকাশত আবিলি সূৰুজে হলাই যেতিয়া সাঁজ অষ্ট আকাশত আবিলি সূৰুজে হলাই যেতিয়া সাঁজ নৈৰ বুকুত বিৰিঙে হেঙুলীয়া কলাজ ঘৰমুৱা পক্ষীৰ গানত চেঁচা বতাহ জাকৰ তানত সাৰ পাই দি গধূলি নিভাঁজ অস্ত আকাশত আবেলি সূৰুজে সলাই যেতিয়া সাঁজ Thank you so much. Very nice, Dhruva Paithai. Thank you so much. ভাল লাগিছে তোমাৰ ফেভাৰিট এছএমএছ songs. Okay, Lilakshi Deori Sunwal. Thank you so much. মোৰ ফেভাৰিট এছএমএছ song গাব লাগে. Hello Lilakshi ba. মোৰ ফেভাৰিট song গাব লাগে. ঠিক আছে মই এটি গাই দিছো বাৰু. মোৰ ফেভাৰিট সিঙ্গাৰ মণিজ্যোৎস্না মহন্তৰ এটি গীত মই গাইছোঁ সুধিছোঁ তোমাকে নিবিৰে হাজি চকুলে মোৰ সুৱানা বিচাৰিছোঁ দুয়ো নিজানত কলে আহাৰে জোন গলা ৰাতি লগৰী সুধিছোঁ তোমাকে নিবিৰে হাজি তুমি কোৱালা দুটি উঠেৰে তুমি কোৱালা দুটি উঠেৰে মুখৰা ইতি কথা লগৰী সুধিছোঁ তোমাকে নিবিৰে
Thank you. Chao Kalpajyoti. হয় সুন্দৰ কণ্ঠ বাইদেউ বহুত বহুত ধন্যবাদ জনাইছো আপোনালোকে ইমান ধুনীয়াকৈ সহযোগ কৰাৰ বাবে ধ্ৰুৱ উপাধ্যায় এটি বিহু সং হয় নেকি বিহু গাব লাগে নেকি বিহু গাব লাগে ঠিক আছে মই বিহু অকণমান গাই দিছোঁ বাৰু অসমীয়া মানুহ বিহু নেগালে কেনেকৈ হ'ব হয় নাই ঠিক আছে মই বিহু এবাৰ গাই দিছোঁ উই স্বৰ্গ দেউলাহালে উই বাটচৰাৰ মুখলৈ ঐ দুলিয়াই পাতিলে দুলা উই দুলিয়াই পাতিলে দুলা উই কাণত জিলিকিলে ঐ নৰা জাঙে ফাই ঐ গাতে গুমে চেঙৰ চোলা ঐ গুণ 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 হবাইটি আপোনালোকে তাৰ পৰাই যদি চাপৰি বজায় হুৰ হুৰ ও গুণ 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 হবাইটি ও তলত গুণ হবাইটি ও গুণ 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 হবাইটি ও তলত গুণ হবাইটি ও এইফালে এইজনী গ'ল ও সেইফালে সেইজনী গ'ল ঐ ধৰ ধৰ মাৰ মাৰ লাগি গ'ল ঘৰত ঐ গুণকাটি পিছে পিছে গুণকাটি পলাই গ'ল খোজতে উজুতি খালে ঐ মাতে কিৰে গেছ গেছ এই কলিজা কেঁচা তেজ মাতে কিৰে গেছ গেছ এই কলিজা কেঁচা তেজ ঐ মাতা গৈ মাতা গৈ মাতা গৈ মাতা গৈ মায়ঙৰ বেজ আইজৈ কেনেকুৱা পালে হয় মোক জনাব কমেণ্ট কৰি কেনেকুৱা পালে আপোনালোকে DK নীলিম ৰেও হয় চাই আছো দেই তোমাৰ লাইভ বহুত বহুত ধন্যবাদ হয় ডলিসা পাপনৰ সং এটা গোৱা ধ্ৰুৱ উপাধ্যায় মোক আকৌ এটা গীত ৰিকুৱেষ্ট কৰিছে কিন্তু যেহেতু সকলোৱে মোক কমেণ্ট কৰি আছে চ' সকলোৰে মই আশা পূৰণ কৰিব লাগিব গতিকে আপোনাৰতো এটি গীত গালোৱেই মই বিহু হয় আৰু ৰিকুৱেষ্ট আহিছে মোলে Open Narjari বহুত বহুত ধন্যবাদ মজা লাগিছে your voice is so sweet thank you so much মই কমেণ্টবোৰ পঢ়ি লৈছো ডলিসা পাপনৰ সং এটি গোৱা আচ্ছা পাপনৰ সং ন গাম ৰব ওকে মই পাপনৰ সং এটি গোৱা ঠিক আছে মই লাষ্টত এটি হয় ভন্টি বাগানীয়া সং গাব পাৰিবা নেকি হয় ধ্ৰুৱ উপাধ্যায় বাগানীয়া সং নিশ্চয় পাৰিম গাবলৈ হয় অকণমান গাই দিছোঁ ঠিক আছে এইটো একচুৱেলি বাগানীয়া নহয় বাগানীয়া গানৰ ওপৰত অকণমান বেছ কৰি মানে এইটো চাহ জনজাতীয় গোষ্ঠীৰ লগত অকণমান মিলোৱা এটি গীত মই গাইছোঁ অকণমান ফিউজন
হিচা গছৰাৰত লুকাই দুয়ো চাই চকুৱে কথা পাতি যায় বুধুৱাৰ মৰমতে লক্ষ্মী পমি যায় বুধুৱাৰ মৰমতে লক্ষ্মী পমি যায় হিচা গছৰাৰত লুকাই দুয়োকে চাই চকুৰে কথা পাতি যায় বুধুৱাৰ মৰমতে লক্ষ্মী পমি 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 যায় ধন্যবাদ হয় চিনি পাইনে নাই নাই মই চিনি নাই পোৱা কোন বাৰু হয় ঠিক আছে মই এতিয়া শেষত আপোনালোকৰ পৰা বিদায় মাগিছোঁ আৰু মই এটি পাপনৰ গীত গাই মই আজি লাইভৰ পৰা আঁতৰি গৈছোঁ মন উৰি গুচি যায় কি জানো পায়ো হেৰুৱা মন উৰি গুচি যায় কি জানো পায়ো হেৰুৱা ফাগুনৰে উৰণীয়া আলহুৱা কহুৱাৰে মন উৰি গুচি যায় জানো পায়ো হেৰুৱা ফাগুনৰে উৰণীয়া আলহুৱা কহুৱাৰে ফাগুনৰে উৰণীয়া মনত যে কিমান হেঁপাহ ধন্যবাদ এটি শেষত মই আকৌ ধন্যবাদ জনাইছোঁ অসমৰ নৱপ্ৰজন্মৰ